নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি হৈছে 31 ডিচেম্বৰ মঙলবাৰ, 2019 চনৰ শেষৰ দিনটো আৰু বছৰৰ শেষ দিনটোতে ওলাই আহিছে সমগ্ৰ অসমবাসীৰ বাবে তিনিটাকৈ ডাঙৰ খবৰ। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, ইতিমধ্যে সমগ্ৰ অসমবাসীৰ বাবে ওলাই আহিছে তিনিটাকৈ ডাঙৰ খবৰ। এই তিনিটাৰ ভিতৰত প্ৰথমটো নহয় দ্বিতীয়টো, দ্বিতীয়টো নহয় তৃতীয়টো কিন্তু আপোনাৰ জীৱনত প্ৰভাৱ পৰিব। সেয়েহে বন্ধুসকল, মই প্ৰথমতে আপোনালোকক কৈ দিছোঁ, আপোনালোকে আজিৰ এই ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষ অতি মনোযোগেৰে চাই থাকিব, মাজৰ পৰা যাতে এক ছেকেণ্ডো কাটি নাচায়। কিয়নো যদি আপোনালোকে মাজৰ পৰা কাটি কাটি চায় তেতিয়াহ'লে কিন্তু আপোনালোকে বুজি নাপাব, অথবা আপোনাৰ জীৱনত যিটো প্ৰভাৱ পৰিব সেইটো আপুনি মিছ কৰিব পাৰে। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক। কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটি হৈছে, যদি আপোনালোকে ছ'চিয়েল মিডিয়া ফেচবুক, টুইটাৰ, হোৱাটছআপ এইবোৰ ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, সমগ্ৰ অসমবাসীৰ বাবে এইটো এটা গুৰুত্বপূৰ্ণ খবৰ। কিয়নো কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে লৈছে গুৰুত্বপূৰ্ণ পদক্ষেপ। আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব, ফেচবুক টুইটাৰ ব্যৱহাৰ কৰাসকল সাৱধান, এই ধৰণৰ পোষ্ট কৰিলে বন্ধ হ'ব পাৰে আপোনাৰ একাউণ্ট। ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীসকল সাৱধান হওক, কাৰণ ফেচবুক আৰু টুইটাৰত কাৰ বিৰোধিতাৰে চৰকাৰৰ বিৰুদ্ধে অসমীয়াত মন্তব্য কৰিলেও হাৰি যাব নোৱাৰিব কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ হেনচুকৰ পৰা। এই কাৰ্যৰ বাবে গঠন কৰা হৈছে আইটি আৰু ছফ্টৱেৰ বিশেষজ্ঞৰ দলে প্ৰস্তুত কৰি উলিয়াইছে 1,00,000 অসমীয়া শব্দৰ কীৱৰ্ডৰ তালিকা। অসমত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আন্দোলন তীব্ৰ হোৱাৰ লগে লগে ইয়াৰ প্ৰতিফলন দেখা পোৱা গৈছে ফেচবুক আৰু টুইটাৰত। ছ'চিয়েল মিডিয়াত দিনে দিনে বাঢ়ি গৈছে অসমীয়াত চৰকাৰৰ বিৰুদ্ধে মন্তব্য কৰা লোকৰ সংখ্যা। পূৰ্বতে ইউনিকোড পদ্ধতিৰে ছ'চিয়েল মিডিয়াত অসমীয়াত মন্তব্য কৰাসকলৰ বিৰুদ্ধে চকু ৰখা অসম্ভৱ আছিল, কিন্তু এতিয়া কাৰ বিৰোধিতা কৰি অসমীয়াত ছ'চিয়েল মিডিয়াত মন্তব্য কৰিলেও এতিয়া হাৰি যাব নোৱাৰে গৃহ মন্ত্ৰালয়ৰ হেন চকুৰ পৰা। কিন্তু সম্প্ৰতি ছ'চিয়েল মিডিয়াত অসমীয়াত কাৰ বিৰোধিতা কৰি চৰকাৰৰ বিৰুদ্ধে মন্তব্য কৰা লোকৰ সংখ্যা অতিমাত্ৰা বৃদ্ধি পোৱাত সচকিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ। নতুন দিল্লীৰ গৃহ মন্ত্ৰালয়ৰ নতুন কাৰ্যালয়ত এই উদ্দেশ্যে গঠন কৰা হৈছে আই টি বিশেষজ্ঞ আৰু ছফ্টৱেৰ অভিযন্তাৰ এক বিশেষ দল। আৰ্নেষ্ট এণ্ড ইয়ং নামৰ ব্যক্তিগত প্ৰতিষ্ঠানটোৰ পৰা লোৱা হৈছে বিশেষ সেৱা। ব্যক্তিগত প্ৰতিষ্ঠানটোৰ পৰা লোৱা হৈছে 5 অতি পাৰ্গত ব্যক্তিক আৰু সমান্তৰালকৈ নিয়োগ কৰা হৈছে অসমৰ 33 জিলাৰ বিপৰীতে 33 অসমীয়া ভাষা জনা ছ'চিয়েল মিডিয়া বিশেষজ্ঞ। এই বিশেষ দলটোৱে প্ৰস্তুত কৰি উলিয়াইছে 1,00,000 অসমীয়া শব্দৰ কীৱৰ্ডৰ তালিকা, আৰু একমাহৰ ভিতৰত এই তালিকাত অন্তৰ্ভুক্ত হ'ব অতিৰিক্ত 2,00,000 শব্দ। জাতি, মাটি, জাতীয় নায়ক, দেহদ্ৰোহী আদি শব্দবোৰ প্ৰস্তুত কৰা হৈছে 1,00,000 শব্দৰ এই তালিকা। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে, আপোনালোকে ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰাৰ সময়ত সকলো সময়তে এতিয়া সতৰ্কতা অৱলম্বন কৰিব, কিয়নো আপোনাৰ ওপৰত সকলো সময়তে চকু ৰাখিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ তৰফৰ পৰা। বন্ধুসকল, তাৰপিছত 2 হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব, সময় গতিশীল। চাওঁতে চাওঁতে 2019 বৰ্ষটো গৈ 2020 আহিবৰ হ'ল, মাজত মাত্ৰ কেইটামান ঘণ্টাৰ পিছতে আহিব 2020 বৰ্ষ। কিন্তু সাৱধান, 2020 বৰ্ষটোত সাৱধানতা অৱলম্বন কৰিবলগীয়া এটা অতি গুৰুত্বপূৰ্ণ কথা আছে। সাৱধানতা অৱলম্বন কৰিবলগীয়া কথাটো হৈছে 2020 চনত আপুনি যিকোনো নথি পত্ৰত চহী কৰোঁতে বছৰটো সম্পূৰ্ণ 2020 বুলি লিখিব লাগিব, যেনে 31/1/2020 বুলি লিখিব লাগিব, 31/1/2020 বুলি লিখিলে নহ'ব। আমি সাধাৰণতে যিকোনো নথি পত্ৰত চহী কৰোঁতে 31/12/19 বুলি লিখোঁ, কিন্তু এই নতুন বছৰটোত আপুনি সম্পূৰ্ণ 2020 বুলি লিখিব লাগিব, কাৰণ যদি আপুনি 31/1/2020 বুলি লিখে তেতিয়া আপুনি লিখাটো কোনো অতি সহজতে 31/1/2020 31/1/2019 বা 31/1/2000 এই ধৰণে বছৰটো সলনি কৰি আপোনাক অসুবিধাত পেলোৱাৰ সম্ভাৱনা থাকিব। এই সমস্যাটো কেৱল 2020 চনৰ বাবেহে, কত বছৰটো অকল 20 বুলি নিলিখিব অথবা আনৰ পৰা বছৰটো 20 বুলি লিখা নথি পত্ৰ গ্ৰহণ নকৰিব। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে, আপোনালোকে যিকোনো ঠাইত এই 2020 চনটো লিখাৰ সময়ত কেৱল 20 বুলি নিলিখিব, আপোনালোকে সম্পূৰ্ণ 2020 চনটো লিখিব। বন্ধুসকল, তাৰপিছত 3 হৈছে, অসমক ভাল পাই বিপদত পৰিল 6 ACS বিষয়া। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, অসমক ভাল পাই বিপদত পৰিল 6 ACS বিষয়া। অসমৰ এটা আশাৰীৰ ৱেব পৰ্টেলত প্ৰকাশিত বাতৰিৰ তথ্য অনুসৰি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে চাৰিওফালে প্ৰতিবাদ হৈ থকাৰ মাজতে ছ'চিয়েল মিডিয়াৰ পোষ্ট আৰু মন্তব্যৰ বাবে 6 ACS বিষয়াক চৰকাৰে বদলি কৰাৰ খবৰে প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। পাৰ্চনেল বিভাগৰ সচিব বিনীতা পেগুৰ দ্বাৰা 19 ডিচেম্বৰত জাৰি কৰা
নেমো নম্বর ইমানর জড়িয়ে বিষয়াকজনক বদলি করা হয়েছে। কিছুমান লক্ষণীয় স্থিতির পিছতে সরকারে বদলি করা বিষয়াকজন হল উৎপল শইকীয়া, অতিরিক্ত সচিব উদ্যোগ আর বাণিজ্য, ভাস্কর ফুকন অসম পর্যটন উন্নয়ন নিগমের পরিচালন সঞ্চালক, দেবজিৎ খনিকর যুটিয়া সচিব সমাজ কল্যাণ বিভাগ, লাচিত কুমার দাস অতিরিক্ত সচিব কামরূপ মহানগর, অঙ্কুর ভরলি অতিরিক্ত উপায়ুক্ত ধেমাজি, অনুজা ভয়া উপসচিব ভয়াম আর জনজাতি আর পিছপরা শ্রেণীর কল্যাণ সঞ্চালকালয়। ভুক্তভোগী বিষয়াকজন এই বিষয়ত কোনো মন্তব্য করা নাই আর একাংশই এক নিয়মীয় রদ বদলের অংশ বলে কৈছে, যদিও সরকারের প্রতিহতমূলক মনোভাবত অসন্তুষ্ট হয়েছে অসমের আমোলা মহল। আমোলা মহলের একটা সূত্রে প্রকাশ করা তথ্য অনুসরি ইয়ারে এগারী বিষয়ক তেওর জিয়কে কা বিরোধী প্রতিবাদত অংশগ্রহণ করার ফটো সোশিয়াল মিডিয়াত আপলোড করার পিছতে বদলি করা হয়। আন এজন বিষয়ে গুয়াহাটীত কটনের ছাত্রসকলে করা শান্তিপূর্ণ প্রতিবাদর পোস্ট দিছিল। এজন বিষয়ে তেওর সোশিয়াল মিডিয়া কমেন্ট জয় আই অসমের বাবে সরকারের রসত পড়িল। একদরে তেওঁলোকৰ এজনলে তেওর মন্তব্য রত্নাকর ভার্সেস কাঞ্চনজঙ্ঘা, রত্নাকর বনাম কাঞ্চনজঙ্ঘাই বদলির বিপদ ছপাই আনে। তেওঁলোকে সরকারের নীতির বাবে এতিয়াও মুখ খোলা নাই, যদিও তেওঁলোকৰ বদলিক লৈ ইতিমধ্যে বিভিন্ন মহলত চর্চা আরম্ভ হয়েছে। মন করবলগীয়া যে কা বিরোধিতে সমর্থন আগবার বাবে নন্দিতা বরা নামের কম্পিউটার বিজ্ঞানের শিক্ষয়িত্রী এগারীক যা 24 ডিসেম্বর বরখাস্ত করেছিল তিতাবর জবাহর নবোদয় বিদ্যালয়। দল সংগঠনের হেঁচাত পিছত পুনের আগর পদত বহাল রাখবল বাধ্য হয় কর্তৃপক্ষ।